প্ৰাঞ্জল ভৰালী ইউটিউব চেনেললৈ স্বাগতম। আহকচোন আমি বৰ্ডখনৰ পাৰ্ট 1ত মই দেখাইছিলোঁ যে বৰ্ডখনৰ পাৱাৰ ছাপ্লাই ভল্টেজ বা মই দুটামান দেখাইছিলোঁ। এতিয়া গোটেই বৰ্ডখন আমি টেষ্ট কৰি দেখাম। তাৰপিছত নেক্সট ভিডিঅ'ত মই দেখাম নতুন বৰ্ড এখন এনেকুৱা টিভিত 14 ইঞ্চি হওক 21 ইঞ্চি টিউবত কেনেকৈ ইনষ্টল কৰে সেইটো চাম। প্ৰথমতে আমি ভল্টেজ চাম আৰু ভল্টেজবোৰ আমি চাবলৈ প্ৰথম আমি এই ডায়েগ্ৰামখন জানিব লাগিব। প্ৰথম এই ডায়েগ্ৰামখনৰ মতে ভল্টেজবোৰ ওলাব। ডায়েগ্ৰামখন মই আপোনালোকক দৰকাৰ হ'লে ইনষ্টাগ্ৰাম মেছেজ কৰিব পাৰিব। মই ডায়েগ্ৰামৰ ভিডিঅ' বা মই ফটো পঠিয়াই দিম ডায়েগ্ৰামৰ। এখন চাইনিজ কিট হয়। চাইনিজ কিটৰ প্ৰথম আমি ভল্টেজটো চাওঁ। তাৰপিছত আপোনাক LG চেমচাং বা অন্য য'ত মানে আছে বাকীখিনিৰো মই দেখাম। কিন্তু আমি প্ৰায় চাইনিজ কিটতে শিকোঁ। আহক এখন ইজি অলপ হয় কেনেকৈ ভল্টেজবোৰ এতিয়া চেক কৰা হয়। প্ৰথম আমি এচিত দি ল'লোঁ মিটাৰ। এচি কেন চেক কৰিম। এচি দিলোঁ, ৰেড লাইট আহিলে। তাৰপিছত এচি কেন পাই আছে, সেয়া মিটাৰত আপোনালোকে দেখিছে এচি কেন পাই আছে। তাৰপিছত আমি DC চেক কৰিম। DC কণ্ডেনচাৰ চেক কৰিম। কণ্ডেনচাৰত পাই আছে আপোনাৰ 300ৰ ওচৰা-ওচৰি ভল্টেজ পাই আছে, আপ পাই আছে। তাৰপিছত আমি চেক কৰিম 110 ভল্ট। 110 ভল্ট অ'কে। ভাৰ্টিকেল ভল্টেজ 26 অ'কে। মেইন IC ভল্টেজ 11 অ'কে। তাৰপিছত চাউণ্ড ভল্টেজ অ'কে। তাৰপিছত আমি চেক কৰিম মেমৰি IC ভল্টেজ 5 ভল্ট অ'কে আছে। তাৰপিছত চাউণ্ডৰ পিং এইটো পিঙত আহিব অ'কে। তাৰপিছত ভাৰ্টিকেল IC চাম, ঠিকে আছে। আউট ইন দুইটা চাম। ভাৰ্টিকেল IC অ'কে। তাৰপিছত চাম আমি 180 ভল্টেজ যোনটো STৰ পৰা ওলাব বেছলৈ। এইটো 140-50ও থাকে, মানে 110ৰ ওপৰত থাকিলে আছে। এইটো অ'কে আছে। হিটাৰ ভল্টেজ চেক কৰিবলৈ হ'লে আমি সদ্যহতে আৰু এটা ইজি প্ৰচেছ, আপুনি এচিত দি ল'ব আৰু এচিত আপোনাক হিটাৰ ভল্টেজত 5 ভল্ট দিব। এইটো হিটাৰ F4-5 মানে হিটাৰ ভল্টেজ অ'কে। তাৰপিছত আমি চেক কৰিবলগীয়া বেছত চাম, বেছত আহিছে নাই হিটাৰ ভল্টেজ অ'কে আছে। তাৰপিছত আমি কালাৰ IC পৰা ভল্টেজ চাম, 2 আহিব, আহিছে অ'কে আছে। এইখিনিয়ে ভল্টেজ আৰু পৰ্যায়ক্ৰমে আপোনাক দেখাই যাম বাকী কেনেকৈ। 5 ভল্ট আমি কিলে গৈছে নাই 5 ভল্ট কি ভল্টেজ এইটো ৰ'ব এচিড দি থোৱা আছিলে। কি 5 ভল্টেজ LED 5 ভল্টেজ অ'কে আছে। এইখিনি আপোনাৰ চাবলগীয়া ভল্টেজ হয় গোটেই বৰ্ডখনৰ। আমি মানে প্ৰথম এখন বৰ্ড পাওঁতে বা ৰানিং নাথাকোঁতে এইকেইটা ভল্টেজ আমি চেক কৰি ল'ম প্ৰথম। তাৰপিছত বৰ্ডৰ কি বেমাৰ আছে, পাৱাৰ ছাপ্লাইত আছেনে, ভাৰ্টিকেলত আছেনে, আপোনাৰতো টিভি স্ক্ৰীণত দেখাবই বা কিছুমান কোনটো ভল্টেজ আছে আপুনি জানিবও লাগিব পৰ্যায়ক্ৰমে অলপকৈ। তাৰপিছত ST ফল্ট আছেনে কি আছে আপুনিতো অলপ মানে নিজেও আইডিয়া কৰিব পাৰিব যে আমুকটো ফল্ট আছে আমুকটো। আৰু কোনটো বেমাৰৰ কাৰণে কি হয় মই বাকী ভিডিঅ'বোৰত বনাই গৈ থাকিম লাহে লাহে। ভাৰ্টিকেল IC প্ৰব্লেম হ'লে কি বেমাৰ দেখাব, ST প্ৰব্লেম হ'লে কি বেমাৰ দেখাব, কালাৰৰ প্ৰব্লেম হ'লে কি দেখাব, মেইন IC ভিডিঅ'ত আহিলে কি দেখাব, এইবোৰ দেখাই যাম যিখিনি পাৰোঁ। তাৰপিছত নেক্সট ভিডিঅ'ত আমি চাম যে কেনেকৈ ইনষ্টল কৰোঁ এখন বৰ্ড, কেনেকৈ ইনষ্টল কৰোঁ এইখিনি দেখাম। আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো প্ৰতিটো ভিডিঅ' চাবলৈ চেষ্টা কৰিব। যদি আপুনি নতুনকৈ আহিছে টিভি ফিল্ম বা হোম থিয়েটাৰ ইত্যাদি যিখিনি ইলেক্ট্ৰনিক সামগ্ৰী মই প্ৰায়খিনি বস্তুৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। এইখিনিকে আজিলৈ দিছোঁ।
আৰু নেক্সট ভিডিঅ'বোৰ চাই থাকিব, আগলৈ পাই থাকিব, নতুন নতুন ভিডিঅ' লৈ আহি আছোঁ মই।